राज्य टोलपार लगवा एस आई परीक्षा काकतर बातिलर पिछते स्थगित रखा एस आई परीक्षा और आज पुनः अनुषित कर एस आई परीक्षा यह मुहूर्त आर्य कलेजर मुखत विभिन्न छात्र छात्री इतना भीड़ कर मुहूर्त भिडिओ जार्णलिस्ट सन्तोषे सामग्रिक दृश्य देखा स्टूडेंटर प्रति परीक्षार्थी कागज तन्न तन्नक परीक्षा कर मुहूर्त और तेलोर कि जावतियों बस्तु जावतियों बस्तुर बहिर बी समूह बस्तु भर निबले दिया हुआ ना यह मुहूर्त सामग्रीवेश देखा अनुरोध जाना सन्तोषक आरक्षर प्रति कागज प्रति फटोर मिला से जाते कुरंगा यार परीक्षा थकी ना जाए जाते अन्य बारर दौरे जी केलेंकारी संघटित हो बहुक एस आईर लगत जी केलेंकारी संघटित हुआ व्यक्ति जेल में निक्षेप और यार जाते तेनेकुआ सुरुंगा रही ना जाए एक कार्यसूची ग्रहण करिसे जाते कोनो खुरुंगा रही ना जाए यह मुहूर्त आमार लगत एगराकी आरक्षी विषया आछे तेखेतर पर पुने पुने जानिब बिचारिम आसलते कि व्यवस्था ग्रहण करिसे आरक्षी फालर परा यह मुहूर्त बाइदो जेहेतु दुआबार परीक्षा बातिल होइसिल तार पिसत परीक्षा स्थगित रखा होइसिल आरो एबार पुनर परीक्षा अनुष्ठित करिसे कि कबो আমি যথেষ্ট সংখ্যক নিরাপত্তা আর আরক্ষী ইয়াতে নিয়োজিত করেছো থ্রি লেয়ারত করা হয়েছে আর নিরাপত্তা ব্যবস্থাটো ফিস্কিং হয়েছে আর বাহিরতো আমার মানুষ আছে সিআরপি আছে আর ভিতরতো আছে পুলিশের মানুষ তেওঁলোকক আমি অকল কেটামান বস্তু নিবলে দিছো এডমিট কার্ড তেওঁলোকৰ আই কার্ড এখন পোস্ট কার্ড সাইজের ফটো আর তেওঁলোকৰ যদি চশমা পিন্ধে চশমা ফেস মাস্ক হেয়াই আর বেলেগ নিবলে দিয়া হোৱা নাই হয় হয় বেগ আমি ভিতরলৈ নিবলৈ দিয়া নাই গতিকে মানে তেওঁলোকৰ জি লাগে কলা কলা কলম তেওঁলোকৰ কলম পেন্সিল ইরেজার এখিনি বাহিৰে আৰু তেওঁলোকৰ আই কার্ড ফটো পোস্ট কার্ড সাইজৰ ফটো প্লাস তেওঁলোকৰ ভোটার আইডি কার্ড বা যিকোনো এটা পরিচয় পত্র এডমিট কার্ডৰ বাহিৰে বেলেগ বস্তু দিয়া হোৱা নাই এয়া আছিল আৰক্ষী বিষয়াগৰাকীৰ মন্তব্য আৰু এই মুহূৰ্তত আমি এখন নোটিচ দেখুৱাবলৈ যত্ন কৰিম ইয়াত লিখা আছে ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিযুক্তি অসম ওলোবাৰী ইয়াতে লিখা আছে বিভিন্ন কথা ইয়াতে জনাই দিয়া হৈছে যে কি বস্তু ভিতৰলৈ নিব পাৰিব আৰু কি থৈ যাব লাগিব যদি সামগ্ৰী বিভিন্ন ধৰণৰ বেগ ফোন বা বেলেগ ধৰণৰ বস্তু আনে তেনেহ'লে বাহিৰতে থৈ যাব লাগিব এয়া এখন নোটিচ আৰু এইদৰে তন্ন তন্নকৈ এয়া গেটত আর্য কলেজৰ গেটত এয়া পৰীক্ষা চলাই থকা হৈছে প্ৰতিগৰাকী পৰীক্ষাৰ্থীক এনেদৰে আৰক্ষীয়ে পৰীক্ষা চলাই আছে যে কোনো যাতে ভিতৰলৈ বেলেগ বস্তু লৈ যাব নোৱাৰে এই মুহূৰ্তত সেই দৃশ্য দেখাই আছে আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট সন্তোষে এয়া হৈছে এইবাৰৰ যি এছ আই পুনৰ পৰীক্ষা পতা হৈছে সেয়াৰ দৃশ্য এই মুহূৰ্তত আমি পৰীক্ষাৰ্থীৰ পৰা মনৰ বুজ ল'ব বিচাৰিম আচলতে তেওঁলোকে যোৱাবাৰ অভিজ্ঞতা আৰু এইবাৰ পুনৰ পৰীক্ষা দিবলৈ আহিছে কি যিহেতু যোৱাবাৰ পৰীক্ষা বাতিল কৰা হৈছিল কলকাতাৰ বাতিলৰ পিছত এইবাৰ আকৌ পুনৰ পৰীক্ষা আয়োজন কৰা হৈছে কি ক'বা আমি এইটোৱে ক'ব বিচাৰিছোঁ যে এইটো এইবাৰ যাতে কোনো ধৰণৰ কেলেংকাৰী নহয় আমি ভালে ভালে এক্সামটো দিবলৈ আহিছোঁ এইবাৰ কেলেংকাৰী নোহোৱাটো বিচাৰিছোঁ আমি যোৱাবাৰো দিছিলোঁ আধা ঘণ্টামান দিয়াৰ পিছত আমি ওলাই আহিব লগা হৈছিল বহুতে মানে ডিজাৰ্ণিং ক'বলৈ গ'লে মানে বহুতে এটা মানে নিৰাশাজনক কথা তো এনেকুৱা বহুত কষ্ট কৰি ইমান হয় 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 তো এইবাৰ আমি তেনেকুৱা যাতে নহয় তাৰ কাৰণে বিশেষকৈ অনুৰোধ জনাইছোঁ ধন্যবাদ এইবাৰ যাতে তেওঁলোকৰ কষ্টৰ সাফল্য হয় তেওঁলোকৰ যি কষ্ট কৰি ছাত্ৰ ছাত্ৰীয়ে যি পৰীক্ষাৰ বাবে সাজু হয় তেওঁলোকৰ যাতে কষ্ট অথলে নাযায় সেইদৰে সাজু হৈ আহিছে এই মুহূৰ্তত আন এগৰাকী পৰীক্ষাৰ্থীৰ পৰা আমি সেই বিষয়ে জানিব বিচাৰিম ক'ৰ পৰা আহিছা মই ৰূপিনী গাঁও যিহেতু বাতিল কৰাৰ পিছতেই বন্ধ কৰি দিয়া হৈছিল পৰীক্ষা বাতিল কৰা হৈছিল কি ক'বা চাওক এতিয়া তিনি বছৰ পাছত এক্সাম এটা পতা হৈছিলে
তাতো প্রশ্ন কাকত ফাদিল হয়ে গেল। এইবার আকো আরো এবার রি পাতিছে, চাও কি হয় আশাবাদী। তো মানে চেকিং বহুত স্ট্রিক্ট করেছে ইয়াতে, কিন্তু যত আসল চেকিং করব লাগে তাতে করেছে নাই সেইটো এইবার চাবলগিয়া হব। এয়া আছিল পরীক্ষার্থী ভাষ্য, যত আসল চেকিং করব লাগে, যত স্ট্রিক্ট হব লাগে তাত স্ট্রিক্ট নহয়। আর এই পরীক্ষা হলত এনেদরে বিভিন্ন রুল রেগুলেশন বাধ্যতামূলক করে পরীক্ষা নিরীক্ষা চলাই আছে। আর মতে যাতে এবার পরীক্ষা প্রশ্ন কাকত ফাদিল নহয় সেয়াই হয়েছে মন্তব্য। আর সুকলমে যাতে তিন বছরের মূরত যে পরীক্ষা অনুষ্ঠিত হয়েছে যে এইবার সুকলমে অনুষ্ঠিত হয়।